প্রায় 80 লাখ টকার বিত্তীয় অনিয়মের ঘটনা সংঘটিত করেছে এটা দম্পতি। আৰু এই ঘটনা সংঘটিত হৈছে যোৰহাটত। অনিয়ম সংঘটিত হৈছে, বিত্তীয় খেলিমেলি সংঘটিত হৈছে যোৰহাটৰ ৰয়ৰেয়া স্থিত এয়াৰফোর্স হস্পিটালত। এই ঘটনা সংঘটিত হৈছে বা এই কাণ্ড সংঘটিত হৈছে। এটা দম্পতি যাৰ নাম হৈছে জুপি তৰা কলিতা আৰু তেওঁৰ স্বামীৰ নাম হৈছে অৰুণ দে। এই দুয়োগৰাকী এয়াৰফোর্স হস্পিটালত কৰ্মচাৰী, তেওঁলোকে তাত কাম কৰে আৰু তেওঁলোকে এই খেলিমেলিৰ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে। বিত্তীয় অনিয়ম সংঘটিত কৰিছে, অনিয়ম সংঘটিত কৰিছে এনেধৰণে যে যিখিনি সামগ্ৰী তেওঁলোকে দিব লাগে, যিখিনি সামগ্ৰী তেওঁলোকে বায়ুসেনা বাহিনীৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰিব লাগে, সেই সামগ্ৰীৰ বিনিময়ত যিখিনি টকা আহে, যোগান দিয়াৰ বিপৰীতে যিখিনি ধন আহে, সেয়া ধন বা সেই ধন কৌশলেৰে আত্মসাত কৰা বুলি ইতিমধ্যে অভিযোগ অনা হৈছে। যিসমূহ সামগ্ৰী প্ৰেৰণ কৰিব লাগে তাৰ বিনিময়ত যিখিনি টকা আহে, যিখিনি ধন আহে, সেই ধনখিনি বেলেগ একাউণ্টৰ জৰিয়তে তেওঁলোকে আত্মসাত কৰা বুলি অভিযোগ উত্থাপিত হৈছে। বৰ্তমান আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰিছে।